প্ৰথমতে পৰ্কখিনি মই 10 মিনিট সময়ৰ কাৰণে নেমু টেঙা আৰু নিমখ দি পেলা বইল কৰি ললো মই কেৰাহিত বইল কৰিছো আপোনালোকে ইচ্ছা কৰিলে কুকাৰত বইল কৰি লব পাৰে এতিয়া কেৰাহি এখনত তেল গৰম হবলৈ দিব আৰু তেলখিনি মানে খুব উতলা টাইপত গৰম হবলৈ দিব লাগে এতিয়া ইয়াতে মই আলুখিনি দি দিছো যিখিনি মই আগতে কাটি ৰাখিছিলো আৰু আলুখিনি খুব ধুনিয়াকৈ ক্ৰিস্পি টাইপত মানে ফ্ৰাই হবলৈ দিব লাগে কাৰণ গাহৰিখিনি পটককে মানে সিজি যায় কাৰণ আগতে বইল কৰা থাকে গতিকে আলুখিনি আগতে ফ্ৰাই কৰি ললে টেষ্টটো বেছি ধুনিয়া হয় মই আলুখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া ইয়াতে মই দি দিম পিয়াজখিনি আৰু পিয়াজখিনিও তেনেকৈ অকণমান মচমচীয়াকৈ ফ্ৰাই কৰিব লাগে একচুৱেলি কি হয় গাহৰিসকলে বেলেগ বেলেগ ষ্টাইলত বনায় মই আজি অনলি চিলি দি পেলাই বনাম অৰ্থাৎ আজি বতৰটো বহুত ভাল সেইকাৰণে মই খুব জলকীয়া দি পেলাই পৰ্কটো বনাম কাৰণ জলকীয়া দি পৰ্ক খোৱাৰ মজাটোৱেই বেলেগ আৰু এতিয়া পিয়াজখিনি খুব ধুনীয়াকৈ এনেকৈ ফ্ৰাই কৰিব আৰু ফ্ৰাই কৰি পেলাই ইয়াতে মিনিমাম 2 মিনিটছমান ৰাখিব কাৰণ পিঁয়াজৰ কেঁচা গোন্ধটো ভাল নালাগে মই আপোনালোকক আগতেও কৈছোঁ মোৰ ৰেচিপিবিলাকত কাৰণ পিঁয়াজৰ কেঁচা কেঁচা গোন্ধটো মানে চব্জিখন মানে জোলখনে নষ্ট কৰি পেলায় গতিকে এতিয়া অকণমান টাইম হৈ যোৱাৰ পিছত ইয়াতে ড্ৰাই মচলাখিনি এড কৰিব লাগে কিন্তু মই যদিও পৰ্ক বনাইছোঁ তথাপি মই কোনো ধৰণৰ এনেকুৱা বেলেগ মচলা ইউজ নকৰোঁ জাষ্ট অনলি হালধি জিৰা আৰু ধনিয়া পাউডাৰ আৰু অকণমান ৰেড চিলি পাউডাৰ ইউজ কৰিম তাৰ বাহিৰে মই বেলেগ একো মচলা ইউজ নকৰোঁ কাৰণ এইটো মই অকল জ্বলা দি পেলাই বনাম আৰু ঠাণ্ডা বতৰত জলকীয়া দিয়া গাহৰি খাবলৈ বহুত ভাল লাগে এয়া চাওক মোৰ গোটেইখিনি মচলা দিয়া হৈ গ'ল আৰু এতিয়া খুব ধুনীয়াকৈ এবাৰ মিক্স কৰি পেলাই আকৌ অকণমান সময়ৰ কাৰণে বহাই ৰাখিব খুব ল' ফ্লেমত 2 মিনিট হৈ যোৱাৰ পিছত এইখিনি এবাৰ লৰাই দিলোঁ আৰু দি পেলাই মই নহৰু আদা আৰু জলকীয়া একেলগে পিচি থৈছিলোঁ কিন্তু জলকীয়া মই 10টামান দিছোঁ চাগে এনেকৈ মানে এতিয়া খুব ধুনীয়াকৈ খুব কম জুইত অকণমান সময় ফ্ৰাই কৰি ল'ব লাগে কাৰণ জলকীয়া আৰু কেঁচা গোন্ধটো গুচি যোৱাৰ পিছত ভাল লাগে কিন্তু ইয়াতে জলকীয়াটো এটা স্পেচিয়েল মানে টেষ্ট দিয়ে কাৰণ অকল জলকীয়া দি পেলাই গাহৰি তৰকাৰী বুলি কয় এই ৰেচিপিটো গতিকে খুব ধুনীয়া লাগে এনেকৈ এবাৰ আপোনালোকেও বনাই খাবচোন অকণমান ফ্ৰাই হৈ যোৱাৰ পিছত এতিয়া মই ইয়াতে পৰ্কখিনি দি দিছোঁ যিখিনি মই আগতে বইল কৰি ৰাখিছিলোঁ আৰু এতিয়া খুব ধুনীয়াকৈ এবাৰ মিক্স কৰি দিম আৰু ধুনীয়াকৈ মিক্স কৰি হোৱাৰ পিছত আৰু মিনিমাম 2 মিনিটছ 3 মিনিটছমানৰ কাৰণে ফ্ৰাই হ'বলৈ দিব লাগে খুব মানে ল' ফ্লেমতে দিব লাগে মই আপোনালোকক কৈ আছোঁ কাৰণ ল' ফ্লেমত জুইটো দিলে মানে টেষ্টটোও ভাল হয় আৰু দেৰি যোৱাৰো কোনো চান্সেছ নাথাকে এয়া চাওক মই খুব ল' ফ্লেমতে ৰাখিছোঁ ফ্ৰেণ্ডছ মই ঢাকনিখন দি দিছিলোঁ একচুৱেলি ঢাকনিখন কিছুমানে দিবও পাৰে কিছুমানে নিদিয়ে চ' মই সেইটো কথা মানে ক'ব নহ'ল আপোনালোকক এয়া চাওক মোৰ ঢাকনি দি থোৱাৰ 3 মিনিট পিছত মোৰ পৰ্কখিনি ফ্ৰেণ্ডছ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক এটা কৰিব আৰু আপোনালোক যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো দবাব যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে অতি সোনকালে গম পাই যায় এতিয়া এইখিনি গোটেই মিক্স কৰি হোৱাৰ পিছত চাওকচোন কেনেকুৱা হৈছে দেখিবলৈ বহুত টেষ্টি আৰু মই অনলি ফেটছহে আনিছোঁ কাৰণ মই ফেটছ খাই বহুত ভাল পাওঁ যদিও মই শকত তথাপি মই পৰ্কৰ ফেটছটোৱে খোৱা হয় এতিয়া মই আগতে মানে ফ্ৰাই কৰি ৰখা আলুখিনি দি দিলোঁ আৰু আলুখিনি মিক্স কৰি এনেকৈ আকৌ আলুখিনি যেতিয়ালৈকে নিসিজে তেতিয়ালৈকে এইটো ৰাখি থ'ব খুব ল' ফ্লেমত মোৰ আলুখিনি ধুনীয়াকৈ সিজি গ'ল আপোনালোকক দেখাইছোঁ ভাঙি পেলাই আৰু এতিয়া গোটেইখিনি সিজি যোৱাৰ পিছত মই ইয়াতে অকণমান পানী দি দিম চাওক মই গৰম পানী অকণমান দি দিলোঁ কাৰণ মই অকণমান মানে গ্ৰেভি টাইপত খাম গতিকে আপোনালোকে এনেকৈ ড্ৰাই কৰিও খাব পাৰে কাৰণ দাইলৰ লগত এনেকৈ ড্ৰাই কৰি খায়ো ভাল লাগে আৰু এতিয়া খুব হাই ফ্লেমত এইখিনি উতলিবলৈ দিম এয়া চাওক উতলি আছে আৰু মই হৈয়ে গ'ল অলৰেডি খুব ধুনীয়া হৈছে খুব ঠিক হৈছে খাবলৈও ভাল হৈছে আৰু গোন্ধটো বহুত ধুনীয়া হৈছে আৰু গোটেইখিনি খুব ধুনীয়াকৈ সিজি গ'ল চ' এইখিনি সময়তে মই গেছ ষ্টভটো বন্ধ কৰি দিম যিহেতু মোৰ গোটেইখিনি সিজি গ'লেই অলৰেডি
গেছ ষ্ট'ভটো অফ কৰি থোৱাৰ পিছত যেতিয়া 5 মিনিটছমান হৈছিলে এয়া তাৰপিছৰ পকখিনি চাওক কিমান ধুনীয়া হৈছে। এইখিনি এতিয়া ৰুটিৰ লগত নাইবা গৰম ভাতৰ লগত বা পোলাওৰ লগত খাব পাৰি। মই এইখিনি ফ্ৰাইড ৰাইচৰ লগত খাম। চাওক কিমান ধুনীয়া হৈছে।